আৰু এটো প্ৰাইম লেন্সটো এটা চেঞ্জ কৰিলে সো 300 লেন্সটো লগাই দিও এটো প্ৰাইমটো থৈ দিও আৰু এটো 300 লেন্স সাই ডাঙৰ লগা অকমান হেৰি কৰি নমস্কাৰ একে একে দুই দীপদাৰ ভিডিও হ'ব আজি পুৰা জয় আৰু আজি মই ধান কৰি আছোঁ আপোনালোকে গম পাইছে আমাৰ গাঁৱৰ ওচৰতে ধাইবাৰী গাঁৱত ৰয়েল ষ্টেক ভাই সিহঁতৰ ঘৰত আজি ধান কঢ়িয়াব আহিলোঁ আৰু ধানৰ মানে ধান লৈ লৈ আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু মোৰ লগত এফালে ভাই আছে হাই এটা দি দে আৰু দুইটা আহি আছোঁ আৰু এজন আছে আৰু ৰয়েল ষ্টেকে ধান বাদি আছে আৰু দেখাই থাকিম আপোনালোকক বুলি ভাবিয়ে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ আৰু এনেকৈ গৈ আছোঁ চাওক আৰু বিৰাট ভাগৰ আৰু ধানখিনি বহুত গধুৰ কিন্তু দেই দেখিছে আৰু আপোনালোকে আৰু এতিয়া তাৰপৰা আনি আনি আমাৰ কেইবাভাৰো হৈ গ'ল চাওক কমেও 15-20 ভাৰমান কৰি অহা হৈ গ'ল এতিয়া ধুনীয়াকৈ আৰু এতিয়া আৰু ধান বহুতখিনি আছে যিহেতু নেকি আজি গাড়ীত ধান নিব সিহঁতে গতিকে গাড়ীত ধান নিব কাৰণে আমাক আজি মাতিলে গোটেইকেইটাকে গতিকে ধান কঢ়িয়াই আছোঁ আৰু ফেপাই গৈছোঁ ক'ব গ'লে বহুত ফেপাইছোঁ দেই ইমান কাম কৰা অলপ হেৰিটো নাইকিয়া হৈ গ'ল আগতে খুব কাম কৰিছিলোঁ কিন্তু এতিয়া অকণমান কাম কৰাটো কমি গ'ল মোৰ গতিকে খুব ফেপাওঁ কাম অকণমান কৰিলে আৰু আৰু বহুতখিনি ধান আছে এতিয়া গৈ আছোঁ সিহঁতলৈ আৰু আনিবলৈ আৰু এতিয়া আৰু এবাৰ লৈ আহি আছোঁ এইফালে চাওক আপোনালোকে কিমান ধুনীয়াকৈ ধান কাটি কাটি গোটেইখিনি মুঠি থৈ দিছে আৰু হাই আগত দেখিছে না আপোনালোকে সেই আগত ৰয়েল ষ্টেক ভাইহঁতে পুৰা ধুনীয়াকৈ ধান বাদি আছে আৰু সিহঁতৰ মাহঁতে সকলোৱে ধান চান কাটি আছে আৰু গোটেই পৰিৱেশটো এবাৰ আপোনালোকক দেখাই দিছোঁ এয়া চাওক এয়া ধান কটাৰ পৰিৱেশ কিমান ধুনীয়া হৈ আছে আৰু আমি ধান কঢ়িয়াই কঢ়িয়াই ভাগৰ লাগি গৈছে কিন্তু একেৰাহে যদি কঢ়িয়াইটো দেখাই থকা মানে কঢ়িয়া দেখাই থাকিলে আপোনালোকে আমনি পাই যাব সেই গতিকে ইমান দেখুওৱা নাই গতিকে দুবাৰ এবাৰ দেখালোঁ আৰু এতিয়া আৰু কঢ়িয়াবলগীয়া আছে আৰু সেইফালে ধান বান্ধি আছে আৰু সেইখিনি ধান নিব লাগিব কমেও এতিয়া 20-22 ভাৰমান হ'ল কঢ়িওৱা আৰু কঢ়িয়াবলৈ আছে কাৰণ এখনে আছে কমেও 45 ভাৰ বা 40 ভাৰ ধৰে যদি সৰুকৈ বান্ধে তেতিয়া 40 ভাৰমান ধৰে বা 45 ভাৰো পূৰা আঁতি আঁতি দিলে মানে ধৰি যায় মানে আৰু যদি সৰু সৰুকৈ দিয়ে তেতিয়া 45 ভাৰ যদি ডাঙৰকৈ বান্ধে তেতিয়া 40 ভাৰ 35 ভাৰ হৈ যায় মানে এখন এচিড গতিকে আৰু কৰিবলৈ বহুতখিনি আছে আৰু এনেকৈ ধান চান পূৰা কৰিয়ে আছোঁ আৰু এইফালে ভাই বান্ধি আছিলে এয়া এতিয়া ই ভৰাই বুজি লৈছে এভাৰ আৰু এয়া চাওক এইফালে ভায়ে আৰু ইয়াৰ পৰা এতিয়া মই এভাৰ ল'ম খেতি আজি হেক নে ভাই আজি ইয়াত হেক সামৰা হ'ল আৰু একেবাৰে হেক একেবাৰে নহয় আৰু আছে আৰু আছে আৰু এপুৰা মাটি আছে ইয়াত নহয় এখন ৰিজাৰ্ভ পৰিব আৰু যি হওক আজি পাৰ্টি কি হ'ব পাৰ্টি আজি তাকে ভাবিছোঁ কি পোৱা হয় কি কি যিমান পাৰোঁ আৰু যিটো আছে সেইটোকে কৰিব লাগিব আৰু আচ্ছা আচ্ছা আৰু ভাইটো খেতি শেষ হ'ল আমাৰ বহুতখিনি আছে আৰু ভাইটো আৰু এখন পথাতে আছে হয় নাই আৰু এখনত আছে আৰু এপুৰা মাটি আছে আৰু আৰু সিহঁতে লৈ গ'ল এতিয়া মই এভাৰ গুজি লওঁ আৰু এয়া দেখিছে আপোনালোকে এতিয়া মই এভাৰ এইটো আৰু এইটো গুজি লওঁ আৰু ভাৰতলৈ কিনে এতিয়া আহি আছোঁ কি ক'ম বিৰাট গধু কৈছোঁ না কাণ চান এনেকুৱা বিষাই গৈছে গৈ আছোঁ বাকীকেইটা সেই ইয়াত আগত পালেগৈ চাওক আৰু মই এতিয়া এফালে গৈ আছোঁ বেলিও পৰিছে লাহে লাহে হেৰি ৰাস্তাতে চাওক এইখিনি বোকা বোকা আছে গৈ অলপ অলপ এনেকৈ গৈ আছোঁ আৰু এতিয়া পূৰা কঢ়িয়াই কঢ়িয়াই ধান পূৰা ভাগৰি গৈছোঁ চাওক কিমান গৰম গোটেই ঘামি গৈছোঁ আৰু ঘামি ঘামি কমেও এতিয়া 30 ভাৰ নহয় 35 ভাৰ ওপৰত ধান কঢ়িয়ালোঁ চাওক এয়া চাওক গোটেই ইয়াত ধানেই ধান গোটেইখিনি ধান আৰু সেইফালে এচি আহি গ'ল সেইখন এচি আৰু সেয়াত নিয়া হ'ব আৰু এই ছাইডেও আছে ধান চাওক গোটেই ধান গতিকে ধান আজি বহুতখিনি কঢ়িয়া হৈ গ'ল গোটেই এইকেইখন কাণ এনেকুৱা বিষাইছে চাওক এনেকৈ যদি এভাৰ এভাৰ লওঁ এই কাণত এইটো মাজত পৰে বিষাই গৈছে এইফালে ভাই আজি কষ্ট হৈছে অলপ কষ্ট মানে কি ক'বা একদম পূৰা কঁকাল এনেকুৱা ধৰিছে নহয় ধেমালি কথা নহয় 35 ভাৰ ধান বান্ধিছোঁ আকৌ কি বুলি কয় ফাৰ্ষ্ট টাইমত কৰিলোঁ 3 ভাৰ অ'কে ধান 35 ভাৰ আছে টোটেল 35 ভাৰ ধান টোটেল 35 ভাৰ হ'ব 35 ভাৰ ধান তাও 30 মুঠিকৈ এটা ডাঙৰিত বান্ধিছে হয় নহয় 30 মুঠিকৈ এটা ডাঙৰিত বান্ধিছে কমেও 60 কেইভাৰ 35 ভাৰ গতিকে 35 ভাৰ ভাবক এয়া চাওক এয়া গোটেই ধান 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 এইফালে ধান এয়া উপায় নাই ভাগৰ পূৰা গাঁৱলীয়া ল'ৰা বুলি কষ্ট কৰিব পাৰিছোঁ বুলি কওঁ গাঁৱলীয়া ল'ৰা বুলি কষ্ট কৰিব পাৰিছোঁ টাউনীয়া ল'ৰা হোৱা তেনে এইবোৰ কোনে কৰে বুলি কৈ পেলাই নকৰিলোঁ ফেপাইছোঁ নেকি এই গাঁৱৰ ল'ৰা হয় নহয় একেলে তিতি গৈছে কিন্তু কি ক'বা পূৰা তিতি গৈছে কিন্তু গোটেই আজি পৰিশ্ৰম বহুত পৰিশ্ৰম হৈছে দেই সঁচাকৈ আজি পৰিশ্ৰম সঁচাকৈ হৈছে নে পূৰা একদম নক'বা আৰু
একদম মানুহ এটা খাড়া হৈ থাকিবলৈ মন যোৱা নাই, বিছনাখনে বিচাৰিছে চিধা। আৰু পোনে গৈ গা এটা পূৰা খজতি লাগি গৈছে, একদম পোনে গৈ গা পা ধুই চিধা কাপোৰ সলাই শুব লাগিব, কাৰণ বহুত ভাগৰ আৰু গাটো পি পি পাপাকে খজুৱাইছে। খজুৱাইছে নাই তোৰ গা? একদম নক'বা আৰু, একদম গোটেই ভিজি আছে, ভিজিলে কেনেকুৱা হ'ব আৰু, যি খজুৱন দিছে চোলাটো খুলি খুলি লাগিছে। এতিয়া কি কবা, বেলেগ জেগাত আছোঁ আৰু, কি খুলিম আৰু, এনেকৈ থাকোঁ যেন তেনে। ৰয়েল ষ্টেক ভাই, চিন্তা নকৰিবা। আৰু এতিয়া আমি গাড়ীত তুলিব লাগিব ধান, গাড়ীখন এইটো কুকুৰ এটা আছে। আৰু এতিয়া কুকুৰটো বাৰু কুকুৰ বাদ দিয়া, অঁ কুকুৰতে সহায় কৰিব, মানে আমাৰ যদি ইয়াত যদি পূৰা ধান চান গাড়ীত তোলোতে যদি পৰে কুকুৰা আহে তেতিয়া কুকুৰে ভোক ভোক কৰি কিনে ভুগিব। অঁ যিয়ে কি নহওক এতিয়া আমি গাড়ীত তুলিম, সেয়া আমাৰ ছাৰে আহিছে, এইয়া দোকানৰ পৰা লাগিছে এতিয়া। আৰু এতিয়া ধুনীয়াকৈ ধান চান কৰিয়া পূৰা হৈ গ'ল, মই এতিয়া গাড়ীৰ ওপৰত মানে গোটেই ধান পূৰা ফুল, আৰু ধান থাকিলে আমাৰ সেইফালে চাওক, সেয়া এইখিনি বেলেগ এখনত কিবা নিয়াৰ ব্যৱস্থা কৰিব। আৰু এতিয়া মই গাড়ীৰ ওপৰত যাম, মাই দিওঁ, এয়া চাওক এক গাড়ী পূৰা ফুল এচি এয়া, আৰু এইখন এতিয়া লৈ যাব কোনটাই যাব আৰু ইয়াত, আৰু আছোঁ আৰু। এই তই গাড়ী নগ'লি যে? গাড়ী নাযাওঁ, মোৰ আছে বাইক। বাইক আছে, ইয়াৰ বাইচাইকেল আছে দেই। আৰু এইফালে ইয়াত এতিয়া কেইভাৰ থাকিলে এইখিনি দেখাই দিছোঁ, অ' ভাই অ' কেইভাৰ থাকিলে হিচাপ কৰি আছোঁ ৰ'বা, অঁ হিচাপ কৰ, ইয়াত দি আছে চাৰিটা, আঠটা, অঁ বাৰটা, অঁ চৈধ্য, অঁ ষোল্ল, ওঠৰ, বিছ, বাইছটা থাকিলে। অ' বাইছ ভাৰ নাই, বাইছটা ডাঙৰ, বাইছটা ডাঙৰ, বাইছটা ডাঙৰ থাকিলে এতিয়াও তালত কোনে যাব? অঁ আৰু এঘাৰ ভাৰ আছে, বাইছটা ডাঙৰ, গতিকে সেইখিনি কিহত নিয়ে এই আমাৰ ৰয়েল ষ্টাইক ভাই জানিব, কাইলৈ কিহত নিয়ে নি থাকিব, ইয়াতে থাকিব আজি। আৰু এতিয়া আমি যাম আৰু, গা চা খুজিছে, গা চা ধুব লাগিব। নমস্কাৰ, একে একে দুই দীপদাৰ ভিডিঅ' হ'ব আজি পূৰা জুই, নে কি হ'ব ভাই, জুই হ'ব নাই, জুই জুই, অঁ বিশেষকৈ আজি আমাৰ শনিবাৰ বজাৰ ওচৰতে আছোঁ আমাৰ গাঁৱতে, ভাবিলোঁ আজি ঘপককৈ মানে কোনো ফটো মৰা আজি প্লেনিং নাছিলে আজি ফটোশ্বুট কৰা, কিন্তু হেভি ফটোশ্বুট নহয়, এনেই নৰ্মেলি আৰু নিজৰ কেমেৰা থাকিও ফটো একপিও ভালকৈ মৰা নাযায়, গতিকে ভাবিলোঁ আজি চাৰিটা বাজি গ'ল কিন্তু একদম এইফালে চাওক পূৰা বেলি পৰোঁ পৰোঁ, গতিকে তথাপিও মানে আমি এতিয়া এইফালে ফটো মাৰোঁ বুলি ওলাই আহিলোঁ। আৰু ভাইক এইফালে এতিয়া কেমেৰা লগাব দিছোঁ, কেমেৰা লগাই আছে, ইয়াৰ মোৰ লগৰে হয় ৰয়েল ষ্টেক ভাই, আৰু ভাইৰ নামটো ৰয়েল ষ্টেক দিয়া হৈছে, গতিকে এতিয়া মই ফটো মাৰিম প্ৰথম ড্ৰেছটো এনেকৈ চাওক, আৰু এনেকৈ ওলাই ল'লোঁ আৰু ফটো দুকপিমান মাৰিম, আৰু বেগত ইয়াত চাউট আৰু দুটামান আছে কেইটামান, গতিকে এতিয়া যিমানখিনি পাৰোঁ কেইটামান মাৰোঁ আৰু ৰিলছো দুটামান বনাম। আৰু আপোনালোকে ইনষ্টাত চাবগৈ দীপ দিচাং দেউৰী বুলি আছে, মই ডিছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, আপোনালোকে ফ'ল' কৰি লওক। গতিকে আগৰ পৰা ইমান ৰিলছ বনোৱা আৰু ইনষ্টাত ইমান মোৰ হেৰি মন নাছিলে, কিন্তু এতিয়া খুব চবেই কৈ থাকে যে ৰিলছ বনোৱা ইনষ্টা কৰা, গতিকে এনেকৈ ভাবিছোঁ আৰু দুই এটা বনাই থাকিম, কিন্তু হ'লেও মোৰ ইনষ্টাত ইমান মন নাই, তথাপিও আপোনালোকে ফ'ল' কৰক, মৰম দিয়ক তাতো। আৰু এতিয়া এফালে কেমেৰা চেমেৰা পূৰা ৰেডি কৰি আমাৰ হৈছে, আৰু এতিয়া এখন আছে প্ৰাইম লেন্স, আৰু এতিয়া আমাৰ 300 জুম লেন্সটো লগাই ল'ম এতিয়া, আৰু লগাই লওঁ পূৰা ফটো দুটামান মাৰি লওঁ। আৰু যিসকল এতিয়াও দীপ দা ব্লগ ইউটিউব চেনেলটো আপোনালোকে যদি ছাবস্ক্ৰাইব কৰি থাকে ছাবস্ক্ৰাইব কৰি লওক, ধামকা ধামকা ভিডিঅ' আহি থাকে নেকি হয়, অঁ আৰু এতিয়া আমি ফটো মাৰি লওঁ, আপোনালোকে চাই থাকক পূৰা কিবা কিবি হ'বলৈ গৈ আছে, চাই থাকক। আৰু এইটো প্ৰাইম লেন্সটো এতিয়া চেঞ্জ কৰি লৈছোঁ, 300 লেন্সটো লগাই দিওঁ, এইটো প্ৰাইমটো থৈ দিওঁ, আৰু এইটো 300 লেন্স। আৰু এতিয়া আমাৰ কেমেৰা পূৰা ফিটিং হৈ গ'ল পূৰা বিন্দাছ, এতিয়া মই দুকপিমান মাৰিম, তাৰপৰা গৌতমক মানে ৰয়েল ষ্টেক ভায়ক মাৰি দিম, দুটা সলনা সলনিকৈ মাৰিব লাগিব এতিয়া ফটো। আৰু এতিয়া কেমেৰাটো প্ৰথম ভায়ক যাচি দিম আৰু মই ফটো মাৰিম, চাই থাকক আপোনালোকে। আৰু এতিয়া ধুনীয়াকৈ ফটো চটো মাৰিলোঁ এইটো শ্বাৰ্টত, আৰু এতিয়া বেলেগ এটা শ্বাৰ্ট পিন্ধিছিলোঁ আপোনালোকে দেখিছে, গতিকে খুব খৰধৰকৈ মাৰিব লগা হৈছে কাৰণ টাইমটো বেছি নাই, এইফালে চাওক না বেলি ডুবি গৈছে। আৰু এতিয়া আমাৰ ব্ৰহ্মপুত্ৰ সেতু মানে এইটো চিঙিয়া মেইন ব্ৰহ্মপুত্ৰ আগত আছে, কিন্তু এইটো চিঙিয়হা সুতি হয়, গতিকে আমাৰ শনিবাৰ বজাৰ কাষতে মানে মথাউৰিৰ কাষতে খুব ধুনীয়া এটা লোকেশ্যন, সেইফালে চাওক গোটেই এবাৰ ভিউটো আপোনালোকে এবাৰ দেখাই দিছোঁ চাওক, এয়া কিমান ধুনীয়া এটা ভিউ।
আৰু ইয়াতে ফটো মাৰি আছো আৰু এটো সাউডত একপি ইটালকে মাৰিছো আৰু মাৰিম ইটা আৰু আমাৰ হেফালে রয়্যাল স্টেক ভাইটা হেফালে নদীখন চাই আছে হিয়াক আকৌ ফটো মাৰিম তাকো মাৰিলো কেকবিমান আৰু ইটা মই মাৰিম আৰু এফালে আমাৰ বেগ আছে তেতিকে আৰু কেকবিমান মাৰিলো সাউক এটো ড্ৰেছত আৰু এটো মাৰিলো মানে একপি আৰু মাৰিলো কেকবিমান আৰু ইটা ফটো মাৰি আছো ভাইটা কি ধুনিয়াকে ফটো মাৰি দিছে দেখাই দিছে এবাৰ আপোনালোকক এয়া এই কপি মাৰিলোঁ আৰু বহুতখিনি মৰা আছে খুব ধুনীয়া ফটো হৈছে কিন্তু আপোনালোকে ভিডিঅ'টোত অকণমান বেলেগ পাব হয়নে নহয় কেনেকুৱা লাগিছে ফটো মাৰি ফটো মাৰিটো ভালেই লাগিছে আনকালে কিন্তু ফটো মাৰিলে কিন্তু ভায়ে একদম ফটো বৰ ভালকৈ মাৰিব নোৱাৰে কিন্তু আজি পুৰা ভায়ক শিকাই শিকাই আল্টিমেট ফটো মাৰি দিছে থেংক ইউ ভাই এইবোৰ চলাই থাকিলে বহুত বহুত ধন্যবাদ আৰু সেইফালে ছোৱালীৰ লগত কথা পাতি আছে এই ফটো মাৰ বুলি চিঞৰি আছে মাৰি দে মাৰি দে কি কবি আৰু কাণ পায় নাই আজিকালি ল'ৰা ডেকা ল'ৰা কাৰণ গম পায় আপোনালোকে গতিকে আৰু এতিয়া ফটো আমাৰ বেছি মৰা নহ'ল কমেও 26 কপি দুইটাই মিলি কেনে মাৰিলোঁ বিশেষকৈ আমাৰ অহাটো বহুত দেৰি হ'ল গোটেই ৰাতি হ'ল চাওক না সেইফালে বেলি আৰু গোটেই আন্ধাৰ চাওক গতিকে আজি কেনেকুৱা লাগিলে ফটো মাৰি ভালেই লাগিলে কেনেকুৱা লাগিব কিন্তু ভায়ে বেছি ফটো মাৰিবলৈ নেপালী হয়নে নহয় মোৰ ইমান ফটো ইমান হেৰি ইণ্টাৰেষ্ট নাই তথাপি দুই একপি মাৰিলোঁ আৰু ইণ্টাৰেষ্ট নহয় বহুত ইণ্টাৰেষ্ট আছে কিন্তু ভিডিঅ' আগত এনেকৈ কয় কিন্তু দাদা মই কবি মাৰি দে মই কবি মাৰি দে কৈ দে নহয় বুলি কওঁ নাই নহয় এইটো তুমি মিছা কথা কৈছা নহয় এটা ডাইলত বা যিয়ে কি নহওক আমি ফটো অলপ মাৰিলোঁ আৰু ৰিলছ কেইটামান বনালোঁ দেই আজি হয়নে নহয় বহুত ভাল লাগিছে ভায়ে কেমেৰাটো ধৰি দিছিলে আৰু যিয়ে কি নহওক আমি এতিয়া গৈ থাকোঁ ৰিলকেইটা কিন্তু ভালকৈ চাব দেই বৰ ধুনীয়া বনাইছে কিকেইটা ৰিলকেইটা ৰিলছকেইটা সঁচাকৈ পচন্দ হৈছে নাই বৰ ধুনীয়া বনাইছে নাজানো নাজানো আৰু কেনেকৈ বনাইছোঁ আপোনালোকে চাব দীপ দিচাং দেউৰী বুলি ইনষ্টাত আছে গতিকে মই ডিছক্ৰিপশ্যনত লিংকটো দি দিয়া আছে আপোনালোকে চাওক আৰু ফ'ল' চ'ল' কৰি দিব কিন্তু দেই আপোনালোকৰ বাবেই বনাইছোঁ আৰু এতিয়া কাৰণে বনাইছে ন সেইকাৰণে কৰিবই কৰিবই আৰু এতিয়া আমি ঘৰলৈ গৈ আছোঁ পূৰা ৰাতি পূৰা ফ্লাক্স জ্বলাই জ্বলাই ভিডিঅ' কৰিব লগা হৈছে আৰু বেলেগ দিনা ভাবিছোঁ খুব ভালকৈ ফটো মাৰিম বিশেষকৈ নিজৰ কেমেৰা থাকিলেও কি হ'ব একদম ফটো মাৰিবলৈ টাইমে নাপাওঁ গতিকে আনক মাৰোঁতে মাৰোঁতে যায় নিজৰ ভাল কপি এটা নাই ফটো গতিকে আজি তেওঁ দুটামান মাৰিলোঁ আকৌ পাছত এদিন ভালকৈ টাইম মিলে পূৰা এদিন ফুল টাৰ্গেট লৈ ল'ম নেকি ভাই গোটেই দিনটো ফটো মাৰিম সেইদিনাখন 64 GB মেমৰি এখন খালী কৰি থৈ দিম পূৰা মাৰিম যিমান পাৰোঁ উদ্ধাৰে উদ্ধাই মেমৰি পূৰা ফুল কৰি দিম আৰু আজিলৈ বেছি দীঘলীয়া নকৰোঁ আজিলৈ বাই বাই ভাই বাই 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 বাই